Kotom Janaisu apuni sai ase duta songbad dekhjuri 78 sankhyak swadhinata dibok palon korise dekhor rajdhani notun dillit swadhinata dibokor bornil aru bornaidhya karjohusi dekha gol lal killa te ekadokh paror babe tiranga ruwale pradhanmantri narendra modi দেখৰ প্ৰতিগৰাকী নাগৰিকক স্বাধীনতা দিৱসৰ শুভেচ্ছা জনালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে এক্সযোগে এক শুভেচ্ছামূলক বাৰ্তা দেশবাসীলৈ প্ৰেৰণ কৰিলে দেশৰ প্ৰধানমন্ত্ৰী গৰাকীয়ে লালকিল্লাত স্বাধীনতা দিৱসৰ ভাষণ দিয়াৰ সময়তে ধৰ্ষণকাৰীৰ বিৰুদ্ধে কিন্তু হৰব হৈ পৰিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ধৰ্ষণকাৰী কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়া হ'ব বুলি প্ৰধানমন্ত্ৰী গৰাকীয়ে উল্লেখ কৰিলে মহিলাৰ ওপৰত চলা নিৰ্যাতন কঠোৰ হাতেৰে দমন কৰা হ'ব বুলিও কলে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লগতে ধৰ্ষণকাৰীৰ কঠোৰ শাস্তিৰ বাতৰি বহুলভাৱে প্ৰচাৰ নহয় বুলি মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী গৰাকীয়ে সাকৰিয়াল মহিলাৰ বাবে প্ৰসূতিকালীন ছুটি 12 সপ্তাহৰ পৰা 26 সপ্তাহলৈ বৃদ্ধি কৰা হৈছে কেৱল মহিলা সন্মান কৰাৰ লগতে বিজেপি চৰকাৰে মাতৃ গৰাকীয়ে যাতে নিজৰ সন্তানক সু নাগৰিক হিচাপে গঢ় দিব পাৰে তাতো গুৰুত্ব দিছে বিশ্ব সর্ববৃহৎ ক্রীড়া প্রতিযোগিতা অলিম্পিকক লৈও প্রধানমন্ত্রী নরেন্দ্র মোদীর মন্তব্য 2036 সনত ভারতত অলিম্পিক আয়োজন করাটো সমগ্র দেশের সপন বলে মন্তব্য করে লালকিল্লার পরায় প্রধানমন্ত্রী নরেন্দ্র মোদীর বৃহৎ এক ঘোষণা বৃদ্ধি করা হব চিকিৎসা মহাবিদ্যালয়ের আসন নতুনকৈ 75,000 মেডিকেল আসন সৃষ্টি করা হব বলে ঘোষণা করলে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে স্বাস্থ্য ভাৰতৰ বাবে বিজেপিয়ে আৰম্ভ কৰিছে ৰাষ্ট্ৰীয় পোষণ মিছন আৰু এবাৰ বিকশিত ভাৰত 2047 স্বাস্থ্য ভাৰত হোৱাৰ লক্ষ্য বিজেপি চৰকাৰৰ আৰু বৃহস্পতিবাৰে লালকিল্লাতে ঘোষণা কৰিলে প্ৰধানমন্ত্ৰীয়ে বাংলাদেশৰ হেউতীয়া পৰিস্থিতিক লৈ উৎকণ্ঠিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী শীঘ্ৰে বাংলাদেশলৈ শান্তি ঘূৰি অহাটো কামনা কৰিছো বুলি মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী গৰাকীয়ে বাংলাদেশত হিন্দু আৰু সংখ্যালঘুসকলৰ জীৱনৰ সুৰক্ষাক লৈ চিন্তিত ভাৰতৰ 140 কোটি জনতা ভাৰতত এক দেশ এক নিৰ্বাচন ব্যৱস্থাৰ প্ৰসংগ উল্লেখ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বৃহস্পতিবাৰে লালকিল্লা তিৰংগা পতাকা উত্তোলন কৰি দেশবাসীক এই ব্যৱস্থা প্ৰচলনৰ বাবে সহাৰি যোগাবলৈ আহ্বান কৰিলে প্ৰধানমন্ত্ৰী গৰাকীয়ে সময় কম কাম বেছি আৰু পথ দীঘলীয়া সেইবাবে পূৰ্বতকৈ অধিক সক্ৰিয় হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী লালকিল্লাত বৃহস্পতিবাৰে দিয়া ভাষণত প্ৰধানমন্ত্ৰী মোদীয়ে এতিয়াতকৈ তিনিগুণ অধিক সক্ৰিয়তাৰে কাম কৰিব বুলি দেশবাসীক ক'লে স্বাধীনতা দিৱসৰ দিনটোত বৃহস্পতিবাৰে পুৱাই ৰাজঘাটত উপস্থিত হয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী লালকিল্লাত উপস্থিত হোৱাৰ পূৰ্বে ৰাজঘাটত জাতিৰ পিতা মহাত্মা গান্ধীৰ সমাধিস্থলীত ফুলেৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে স্বাধীনতা দিৱসৰ পতাকা উত্তোলনৰ পূৰ্বে শ্ৰদ্ধাঞ্জলি কাননত উপস্থিত হয় মুখ্যমন্ত্ৰীগৰাকী ত্যাগ আৰু দেশপ্ৰেমৰ চানিকিৰে দীপ্তমান অমৰ শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে বৃহস্পতিবাৰে পুৱা শ্ৰদ্ধাঞ্জলি কাননত উপস্থিত হৈ পৰিলে স্বাধীনতা সংগ্ৰামী অমৰ শ্বহীদসকলক ৰাজভৱনত 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰা হৈছে জাতীয় পতাকা উত্তোলন কৰাৰ লগতে ৰাজভৱনৰ পৰা বাইক ৰেলী শুভাৰম্ভণি কৰিলে অসমৰ নৱনিযুক্ত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যই লগতে কণ কণ শিশুৰ মাজত হোৱা চিত্ৰাংকন প্ৰতিযোগিতাৰ পুৰস্কাৰো বিতৰণ কৰিলে ৰাজ্যপালগৰাকীয়ে স্বাধীনতা দিৱসৰ অনুষ্ঠানৰ লগত সংগতি ৰাখি ৰাজভৱনৰ পৰা হাৰ ঘৰ ত্ৰিৰংগা শীৰ্ষক এটি বাইক ৰেলী উলিওৱা হয় বৃহস্পতিবাৰে এই বাইক ৰেলীৰ ফ্লেগ অফ কৰিলে ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যই স্বাধীনতা দিৱসক লৈ অসমতো উখল মাখল এটা পৰিৱেশ চাৰিওফালে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে স্বাধীনতা দিৱস খানাপাৰা তিৰংগা উৰুৱালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মহানগৰীৰ ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিলে দলটোৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই স্বাধীনতা দিৱস উপলক্ষে বৃহস্পতিবাৰে পুৱাই ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত বিজেপি কৰ্মকৰ্তাসকল উপস্থিত হৈ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে কামৰূপ জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ত স্বাধীনতা দিৱসৰ আয়োজন 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে বৃহস্পতিবাৰে পুৱাই পৰিবহণ বিভাগৰ কাৰ্যালয়ত অতিৰিক্ত সহকাৰী পৰিবহণ আয়ুক্ত গৌতম দাসে জাতীয় পতাকা উত্তোলন কৰে 78তম স্বাধীনতা দিৱস উপলক্ষে আজাৰা ৰাজস্বৰ বিষয়া কাৰ্যালয়তো জাতীয় পতাকা উত্তোলন কৰা হয় বৃহস্পতিবাৰে পুৱা স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰি চক্ৰ বিষয়া বুবুল বৈশ্যই দেশৰ বীৰসকলৰ সাহস আৰু ত্যাগক স্মৰণ কৰে
নলবাৰী আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ খেলপথাৰত স্বাধীনতা দিৱস উদযাপন কৰা হৈছে। নলবাৰী জিলা প্ৰশাসনৰ উদ্যোগত আয়োজিত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত বৃহস্পতিবাৰে মন্ত্ৰী জয়ন্ত মণ্ডল বৰুৱাই উত্তোলন কৰিলে ৰাষ্ট্ৰীয় পতাকা। দৰঙত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিলে মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই আৰু বৃহস্পতিবাৰে স্বাধীনতা দিৱস উপলক্ষে মঙলদৈ কাছাৰী ময়দানত অতি আড়ম্বৰপূৰ্ণভাৱে উদযাপন কৰা হয়। রাজ্যের বিভিন্ন প্রান্তর সমান্তরালকৈ তিনিচুকীয়াতো 78 সংখ্যক দেশের স্বাধীনতা দিবস উদযাপন করা হয়েছে। তিনিচুকীয়া জেলা প্রশাসনের উদ্যোগত আয়োজিত কার্যসূচীত শ্রমমন্ত্রী সঞ্জয় কিষাণে রাষ্ট্রীয় পতাকা উত্তোলন করলে। শিবসাগর বোর্ডিং খেলপথারত 78 সংখ্যক স্বাধীনতা দিবস উদযাপন করা হয়েছে। জেলা প্রশাসনের উদ্যোগত উদযাপন স্বাধীনতা দিবস। বৃহস্পতিবার স্বাধীনতা দিবসের জাতীয় পতাকা উত্তোলন করলে জেলা আয়ুক্ত আদিত্য বিক্রম যাদবে। আমিনগাঁওতো দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰা হৈছে। উত্তৰ গুৱাহাটী মহাবিদ্যালয় খেলপথাৰত কামৰূপ জিলা প্ৰশাসনে কেন্দ্ৰীয়ভাৱে আয়োজন কৰা স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰিলে জিলা অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। গোসাইগাঁৱৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰতো চৰকাৰীভাৱে স্বাধীনতা দিৱস উদযাপন কৰা হৈছে। বৃহস্পতিবাৰে স্বাধীনতা দিৱস উপলক্ষে গোসাইগাঁও মহকুমাৰ মহকুমাধিপতি আৰণ্যক শইকীয়াই তিৰংগা পতাকা উত্তোলন কৰে। বৰপেটা পৌৰসভাৰ খেলপথাৰত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে স্বাধীনতা দিৱস। আৰু বৃহস্পতিবাৰে স্বাধীনতা দিৱস উপলক্ষে বৰপেটাৰ জিলা আয়ুক্ত আয়ুষ কাৰ্গে তিৰংগা উত্তোলন কৰে আৰু জাতীয় পতাকা উত্তোলনৰ পূৰ্বে শ্বহীদ বেদীৰ সন্মুখত বন্তি প্ৰজ্বলন কৰি শ্বহীদসকলক শ্ৰদ্ধা নিবেদন কৰে। সমগ্র দেশের মরিগাঁওতো পালন করা হয়েছে 78 সংখ্যক স্বাধীনতা দিবস। স্বাধীনতা দিবস উপলক্ষে মরিগাঁওর তিওয়া স্বায়ত্ত পরিষদ সচিবালয়ত পতাকা উত্তোলন করলে পরিষদের মুখ্য কার্যবাহী সদস্য জীবন চন্দ্র কুঁৱৰে। কোকৰাঝাৰ জিলা প্ৰশাসনৰ উদ্যোগত চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় খেলপথাৰত দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰা হৈছে। বৃহস্পতিবাৰে পুৱা স্বাধীনতা দিৱস উপলক্ষে পতাকা উত্তোলন কৰিলে বিটিআৰৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বৰুৱাই। দক্ষিণ হালমৰা মানকচৰ জিলা প্ৰশাসনৰ উদ্যোগত স্বাধীনতা দিৱস উদযাপন কৰা হৈছে। খাৰুৱাবান্ধা জনতা উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত উদযাপন 78 সংখ্যক স্বাধীনতা দিৱসত জিলা আয়ুক্ত ৰাহুল কুমাৰ গুপ্তাই উত্তোলন কৰিলে তিৰংগা পতাকা। কামৰূপৰ কমলপুৰ ৰাজহচক্ৰ কাৰ্যালয়তো কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস। কমলপুৰ ৰাজহচক্ৰ কাৰ্যালয়ত দেশৰ পতাকা উত্তোলন কৰিলে 78 সংখ্যক স্বাধীনতা উদযাপন করলে আর পতাকা উত্তোলন করে রাজচক্র বিষয়া বিক্রমজিৎ বরাই। দুর্নৈতো 78 সংখ্যক স্বাধীনতা দিবস উদযাপন করা হয়েছে। দুর্নৈর রাজহুয়া খেলপথারত স্বাধীনতা দিবস রাষ্ট্রীয় পতাকা উত্তোলন করলে রাভা আসাম পরিষদের মুখ্য কার্যবাহী সদস্য টঙ্কেশ্বর রাভাই। স্বাধীনতা দিৱস উপলক্ষে ডিব্ৰুগড়ৰ মটক স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যালয়ত জাতীয় পতাকা উত্তোলন। আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃ বিমল বৰুৱাই উত্তোলন কৰিলে জাতীয় পতাকা। ডিব্ৰুগড়ৰ খনিকৰ খেলপথাৰত আয়োজন কৰা হৈছে স্বাধীনতা দিৱস। ৰাজীৱ ভৱনত 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰা হৈছে। বৃহস্পতিবাৰে পুৱা মহানগৰীৰ ৰাজীৱ ভৱনৰ কাৰ্যালয়ত তিৰংগা পতাকা উত্তোলন কৰিলে দেশৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। পতাকা উত্তোলনৰ এই কাৰ্যসূচীত কংগ্ৰেছৰ বহুকেইজন নেতা পালি নেতা উপস্থিত থাকে। কাৰ্বি আংলঙৰ ডিফুত 78 সংখ্যক স্বাধীনতা দিৱসৰ জাতীয় পতাকা উত্তোলন কৰা হৈছে। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে উত্তোলন কৰিলে পতাকা। নগাঁৱত কেন্দ্ৰীয়ভাৱে আয়োজিত স্বাধীনতা দিৱসত মন্ত্ৰী অতুল বৰাই তিৰংগা পতাকা উত্তোলন কৰিলে আৰু স্বাধীনতা দিৱসৰ এই কাৰ্যসূচীৰ মাজতে অৱশ্যে ঢলি পৰিল দুগৰাকী আৰক্ষী জোৱান। প্ৰচণ্ড গৰমৰ বাবেই ঢলি পৰিল মহিলা আৰক্ষী জোৱান কমলিনী দেৱী। লগতে পেৰেডত অংশগ্ৰহণ কৰা আন এগৰাকী আৰক্ষী জোৱানো ঢলি পৰে। কোকৰাঝাৰৰ ইউ পি পি এলৰ জিলা কাৰ্যালয়ৰ প্ৰাংগণতো তিৰংগা পতাকা উত্তোলন কৰা হ'ল। ইউ পি পি এলৰ কোকৰাঝাৰ পূব জনজাতি বিধানসভা সমষ্টিৰ বিধায়ক লৰেঞ্চ এছলাৰীয়ে বৃহস্পতিবাৰে পুৱাই তিৰংগা পতাকা উত্তোলন কৰিলে। ত্ৰিপুৰাৰ আগৰতলাত স্বাধীনতা দিৱস উপলক্ষে তিৰংগা পতাকা উত্তোলন কৰিলে ৰাজ্যপাল ইন্দ্ৰ সেনা ৰেড্ডি নলুৰে। আৰু বৃহস্পতিবাৰে পুৱা আগৰতলাস্থিত চাৰ্কিট হাউচত ৰাজ্যপালগৰাকীয়ে প্ৰথমে জাতিৰ পিতাক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে, তাৰ পিছতেই তিৰংগা পতাকা উত্তোলন কৰে। দেশৰ স্বাধীনতা দিৱস উপলক্ষে তিৰংগা পতাকা উত্তোলন কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। বৃহস্পতিবাৰে পুৱাই কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে
নতুন দিল্লী থকা আবাসত তিৰংগা উত্তোলন কৰে। কেন্দ্ৰীয় মন্ত্ৰী জি কিষাণ ৰেড্ডীয়ে বৃহস্পতিবাৰে পুৱা উত্তোলন কৰিলে জাতীয় পতাকা। দিল্লীস্থিত নিজৰ চৰকাৰী আবাসত দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰাৰ লগতে দেশবাসীক জনালে শুভেচ্ছা। 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে ৰাজস্থানৰ মুখ্যমন্ত্ৰী ভজনলাল শৰ্মাই বৃহস্পতিবাৰে পুৱা উত্তোলন কৰিলে তিৰংগা পতাকা। জয়পুৰস্থিত মুখ্যমন্ত্ৰীৰ বাসগৃহত ৰাষ্ট্ৰ পতাকা উত্তোলন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসৰ সমগ্ৰ দেশবাসীক শুভেচ্ছা জনালে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। একযোগে স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। মহাৰাষ্ট্ৰ মুখ্যমন্ত্ৰী একনাথ শিন্দেও উত্তোলন কৰিলে তিৰংগা পতাকা। দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে মুম্বাইস্থিত চৰকাৰী কাৰ্যালয়ত তিৰংগা উত্তোলন কৰিলে মহাৰাষ্ট্ৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ হৈছে উত্তাল প্ৰতিবাদ। স্বাধীনতা দিৱসৰ প্ৰাক্ষণত নিশাৰ অধিকাৰ বিচাৰি ৰাজপথলৈ ওলাই আহিল প্ৰতিবাদী মহিলা গৱেষক ছাত্ৰী ৰিমঝিম সিনহাৰ প্ৰতিবাদৰ সমৰ্থন জনালে বহুতেই। ভুক্তভোগী চিকিৎসকৰ ন্যায় আৰু নিৰাপত্তা প্ৰদানৰ দাবীতে গুৱাহাটীতো শতাধিক মহিলা যুৱতীৰ প্ৰতিবাদ। জনতাৰ প্ৰবল প্ৰতিবাদৰ মাজতে কলকাতাৰ দুৰ্বৃত্তৰ তাণ্ড। মাছদিহা আৰ জি কৰ চিকিৎসা মহাবিদ্যালয়ত আক্ৰমণ। একাংশ প্ৰতিবাদকাৰীৰ মাছদিহা প্ৰতিবাদকাৰীৰ এটা দলে লণ্ড বন্ধ কৰিলে চিকিৎসা মহাবিদ্যালয়খনৰ সা সামগ্ৰী। কলকাতা আৰক্ষীৰ সন্মুখতে সংঘটিত হ'ল এই ঘটনা। কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ অভিযুক্ত সঞ্জয় ৰাগ নিজৰ জিম্মাত লৈ চি বি আই মাৰাথন জেৰা কৰিছে। ফৰেনচিক তথা চিকিৎসকৰ বিশেষজ্ঞৰ দলক লগত লৈ কলকাতাত চি বি আইৰ তদন্ত সাতদিনৰ এই বৰ কাণ্ডৰ তদন্ত আগবঢ়াব নোৱাৰা বুলি বংগ আৰক্ষী তিৰস্কাৰ। উচ্চ ন্যায়ালয়ৰ ভুক্তভোগী পৰিয়ালক আখ্যা ভাৰতীয় মেডিকেল সংস্থাৰ। গুৱাহাটী এইমছত মনোপ্ৰতিবাদত নামিল চিকিৎসা বিজ্ঞানৰ ছাত্ৰ ছাত্ৰীসকল। দোষীক দৃষ্টান্তমূলক শাস্তি দিয়াৰ দাবীতে মমবাতি জ্বলাই সাব্যস্ত কৰিলে প্ৰতিবাদ। এইমছৰ কাৰ্যবাহী সঞ্চালক অশোক পুৰাণিককে ধৰি কেইবা শতাধিক চিকিৎসক আৰু ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰিলে এই প্ৰতিবাদী কাৰ্যসূচী। কলকাতাৰ চিকিৎসকৰ ধৰ্ষণ কাণ্ডৰ প্ৰতিবাদত বুধবাৰে মাছদিহা কৰিমগঞ্জতো ওলাই আহিল শ শ মহিলা। হাতে হাতে মোমবাতি লৈ কৰিমগঞ্জৰ ৰাজপথত মহিলাসকলে প্ৰতিবাদী সমদল বাহিৰ কৰিলে আৰু দেশৰ সকলো প্ৰান্তৰ মহিলাসকলৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ দাবীতে প্ৰতিবাদী কাৰ্যসূচী। এ পি চি চিৰ সভাপতি ভূপেন বৰালৈ ইডিৰ চমন। 16 আগষ্টৰ দিনাৰ এক বজাত ইডিৰ কাৰ্যালয়ত উপস্থিত হ'বলৈ নিৰ্দেশনা। এ পি চি চিৰ সভাপতিগৰাকী গায়কৰ সন্দৰ্ভত হোৱা খেলি মেলিক লৈ ইডিয়ে জাৰি কৰিছে চমন। কাজিৰঙাৰ বুঢ়া পাহাৰ বনাঞ্চলত কৰ্মৰত মহিলা পুৰুষ বন কৰ্মীৰ কৰ্মক্ষেত্ৰত যোগদান কৰাৰ এটা বছৰ সম্পূৰ্ণ হ'ল। বিগত বৰ্ষত 15 আগষ্টৰ দিনটোতে কাজিৰঙাৰ বন্যজন্তু সুৰক্ষাৰ বাবে যোগদান কৰি এটা বছৰ সম্পূৰ্ণ কৰাত উৎফুল্লিত হৈ পৰিছে বন কৰ্মীসকল। বৃহস্পতিবাৰে স্বাধীনতা দিৱসৰ পুৱাই নগাঁওবাসীৰ দৃষ্টি আকৰ্ষণ কৰিলে এখন বিশেষ বাহনে। ভাৰতীয় সেনাক প্ৰতীকীৰ ৰূপত উপস্থাপন কৰা এখন বাহনে দৃষ্টি আকৰ্ষণ কৰিলে। পথচাৰী সকলোৰে ভাৰতীয় সেনালৈ শ্ৰদ্ধা নিবেদন কৰি ননৈৰ প্ৰশান্ত কুমাৰ কলিতাই নিৰ্মাণ কৰি দিয়েছে এই বিশেষ বাহনখন। এইটো মাই থান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। ৱেডাৰ ৰিপৰ্ট প্ৰেজেণ্টেড বাই সানৰাইজ। মুন্না প্রসাদ গুপ্তাৰ দীপাঙ্কর দাসৰ ৰিপৰ্ট নিউজ 18 অসম নর্থ ইষ্ট। আহি আছে ৰাজ্যৰ 5 বিধানসভা সমষ্টিৰ উপনিৰ্বাচন। ইয়াৰে চামগুৰি সমষ্টিত বিজেপিয়ে টিকট দিব দলটোৰ ৰাজ্যিক সাধাৰণ সম্পাদক এইজন দীপ্লু ৰঞ্জন শৰ্মা। এই বিষয়টো সোমবাৰে স্পষ্ট হোৱাৰ পিছত আন দুটা সমষ্টিৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰা ব্লু প্ৰিণ্টৰ তথ্য পোহৰলৈ আহিছে।
এই হিচাপত মুখ্যমন্ত্রীয়ে বিচাৰিছে ধলাই সমষ্টিত পৰিবল শুক্লবৈদ্যৰ পুত্ৰ সাংসদ পৰিবল শুক্লবৈদ্যৰ পুত্ৰ উৎপল শুক্লবৈদ্য উৎপল সম্প্ৰতি মাছ কমিউনিকেশ্যনৰ গৱেষক ছাত্ৰ ধলাই সমষ্টিৰ পৰা পাঁচবাৰকৈ জয়ী হোৱা পৰিমল শুক্লবৈদ্য দুবাৰকৈ কেবিনেট মন্ত্ৰী হৈ বৰ্তমান লোকসভাৰ সাংসদ বিগত লোকসভাৰ নিৰ্বাচনত শিলচৰ লোকসভা সমষ্টিৰ পৰা জয়ী হোৱা পৰিমল শুক্লবৈদ্যৰ খালী হোৱা ধলাই বিধানসভাৰ আসনখনৰ বাবে এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিছে বিশেষ ব্লু প্ৰিণ্ট মুখ্যমন্ত্ৰীৰ ব্লু প্ৰিণ্ট মতে সাংসদ পৰিমল শুক্লবৈদ্যৰ উচ্চ শিক্ষিত পুত্ৰ উৎপল শুক্লবৈদ্য হ'ব লাগে ধলাই সমষ্টিৰ বিধায়ক এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে সাংসদ পৰিমল শুক্লবৈদ্যক প্ৰস্তাৱ দিছে যদিও শুক্লবৈদ্যই বিষয়টো সম্পূৰ্ণভাৱে এৰি দিছে মুখ্যমন্ত্ৰীৰ হাতত ইপিনে আনটো সমষ্টি হ'ল বিহালী বিগত লোকসভা নিৰ্বাচনত শোণিতপুৰ সমষ্টিৰ পৰা জয়ী হৈ যায় এইজন ৰঞ্জিত দত্ত দত্তই চাৰিবাৰকৈ জয়ী হৈ অহা বিহালী সমষ্টিটোত এইবাৰ টিকট বিচাৰি বহুকেইজনে হেতা ওপৰা লগাইছে বিশেষকৈ প্ৰাক্তন ৰাজ্যিক মন্ত্ৰী তথা প্ৰাক্তন সাংসদ পল্লৱ দোষণ দাসে বিহালীৰ উপ নিৰ্বাচনৰ বাবে বিশেষ তৎপৰতা প্ৰদৰ্শন কৰিছিল কিন্তু সাংসদ ৰঞ্জিত দত্তৰ বিৰোধিতাৰ বাবে সৰ্বশেষত ছত্ৰভংগ দিবলগীয়া হ'ল পল্লৱ দোষণে শেহতীয়াকৈ এই বিহালীৰ উপ নিৰ্বাচনত ৰঞ্জিত দত্তৰ সমৰ্থনত থকা দিগন্ত ঘাটোৱাৰে পাব পাৰে দলীয় টিকট দিগন্ত বৰ্তমান বিজেপিৰ বিশ্বনাথ জিলাৰ সভাপতি 2011ৰ বিধানসভা নিৰ্বাচনত বিশ্বনাথৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল দিগন্তই এইজন দিগন্ত ঘাটোৱাৰকে এতিয়া বিজেপিয়ে বিহালীৰ উপ নিৰ্বাচনৰ বাবে প্ৰক্ষেপ কৰাৰ যুঁজা চলাইছে অৱশ্যে এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ সেউজ সংকেতৰ প্ৰয়োজন হ'ব ইপিনে আন দুটা সমষ্টি বঙাইগাঁৱত অসম গণ পৰিষদ ওচৰ চুবুৰীয়াসকলে লগাইছে পোন্ধৰ আগষ্টৰ স্বাধীনতা দিৱসৰ দিনটোতে প্ৰতিবাদত বহিল বৰপেটা আঞ্চলিক ছাত্ৰ সন্থা সত্ৰনগৰী বৰপেটাক ৰেল আৰু চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথেৰে সংযোগৰ দাবীতে দুখনীয়া ধৰ্মঘট পালন কৰিলে ছাত্ৰ সংগঠনটোৱে জে আই এছ টিৰ অধ্যক্ষ ডঃ অতনু কুমাৰ দত্তক অপসাৰণ কৰা হৈছে প্ৰতিষ্ঠানখনৰ বিত্তীয় অনিয়মৰ অভিযোগতে অপসাৰণ কৰা হৈছে দত্ত কাৰিকৰী উচ্চ শিক্ষা সঞ্চালকালয়ৰ নিৰ্দেশতে অপসাৰণ ডঃ অতনু কুমাৰ দত্তক যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়লৈ বদলি কৰা হৈছে গোলাঘাটৰ মৰঙী ধুমুহাৰ তাণ্ডৱ বৃহস্পতিবাৰে পুৱতি নিশা অহা ধুমুহা বৰষুণত গছ গছনি উভালি পৰিছে 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত গছ উভালি পৰিল যাৰ ফলত দীৰ্ঘ সময় ধৰি পথটোৰে যাতায়াত বন্ধ হৈ পৰে পিছত প্ৰশাসনৰ তৎপৰতাত মুকলি কৰা হয় পথছোৱা শিৱসাগৰৰ প্ৰবল বৃষ্টিপাত আৰু ধুমুহাই চলালে সংহাৰী ৰূপ বৃহস্পতিবাৰে পুৱাই অহা এজাক ধুমুহা ঠায়ে ঠায়ে প্ৰকাণ্ড প্ৰকাণ্ড গছ ভাঙি পৰিছে ব্যাহত হৈছে বিদ্যুৎ যোগান ধুমুহা বৰষুণৰ ফলত কিছু কিছু ঠাইত কৃত্ৰিম বানপানী হৈছে আদাবাৰী মোবাইল ৱৰ্ল্ড নামৰ ইলেক্ট্ৰিক দোকানখনৰ শুভ উদ্বোধন কৰিলে নৱপ্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গে মোবাইল ৱৰ্ল্ড নামৰ ইলেক্ট্ৰনিক দোকানখন শুভ উদ্বোধন কৰি চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহত তেখেতৰ পৰৱৰ্তী ছবি শিকাৰৰ মুক্তি লাভ কৰিব বুলি সংবাদ মাধ্যমৰ আগত তেওঁ জানিবলৈ দিয়ে নুমলীগড়ৰ দৈগুৰুঙৰ প্ৰখ্যাত গণশিল্পী হিতেশ্বৰ হাজৰিকাৰ দেহাৱসান ঘটিছে 83 বছৰ বয়সত নিজ বাসভৱনতে শিক নিশ্বাস ত্যাগ কৰিলে গণশিল্পীগৰাকী শিল্পীগৰাকীৰ মৃত্যুত সমগ্ৰ অঞ্চল জুৰি পৰিছে শোকৰছা অলিম্পিকত ৰূপৰ পদক লাভৰ পৰা বঞ্চিত হ'ল বিনেশ ফোগট ক্ৰীড়া সৰ্বোচ্চ আদালতে খাৰিজ কৰিলে আবেদন বিনেশ ফোগটৰ ওজন বৃদ্ধিৰ বাবে অযোগ্য ঘোষণা কৰিছিল বিনেশ ফোগটক পেৰিছ অলিম্পিকৰ ফাইনেল খেলাৰ পৰা বঞ্চিত হৈছিল তাৰকা মল্লযোদ্ধা বিনেশ ফোগট আদালতে আবেদনৰ শুনানি গ্ৰহণ কৰি সংৰক্ষণ কৰি ৰাখিছিল ৰায় চি এ এছে ঘোষণা কৰিলে ফোগটৰ আবেদনৰ ৰায় বাংলাদেশৰ উন্মাদ প্ৰতিবাদকাৰী ৰোষত পৰিল বিশিষ্ট চলচ্চিত্ৰ নিৰ্মাতা পদ্মশ্ৰী বঁটা প্ৰাপক ঋত্বিক ঘটক বাংলাদেশৰ ৰাজশাহী অঞ্চলত থকা ঋত্বিক ঘটকৰ ঘৰত প্ৰতিবাদকাৰী আক্ৰমণ কৰিলে ধ্বংসস্তূপত পৰিণত কৰিলে ঘটকৰ পিতৃভিতা বাংলাদেশৰ ঢাকাৰ শাহপাকত সম্প্ৰীতিৰ সভা এখন আয়োজন কৰা হ'ল সকলো ধৰ্ম বৰ্ণৰ লোকক একত্ৰিত কৰি সমতা আৰু মানৱীয় মৰ্যাদাৰে এখন দেশ গঢ়াৰ শপত গ্ৰহণ কৰিলে সভাত উপস্থিত থকা সকলোৱে একতাৰ বাংলাদেশ নামৰ অৰাজনৈতিক সংগঠনে আয়োজন কৰিলে কাৰ্যসূচী
SSLTV3 মুকলিৰ পূৰ্বে ইছৰোৰ বিজ্ঞানীসকলে তিৰুপতি বালাজী মন্দিৰত উপস্থিত হৈ সেৱা ললে 16 আগষ্টত ইছৰোৱে SSLTV3 তৃতীয় আৰু চূড়ান্ত উন্নয়নমূলক ৰকেটৰ যোগেদি পৃথিৱী পৰ্যবেক্ষণ উপগ্ৰহ UOS-08 উৎক্ষেপণ কৰিবলৈ সাজু হৈছে নগৰ কঠিয়াতলি ঢুকাবহ ঘটনা ৰিক্সাৰ বেটাৰী চাৰ্জিবলৈ গৈ বিদ্যুৎ সৃষ্টি হৈ এগৰাকী মহিলাৰ মৃত্যু ঘটিল মৃত মহিলাগৰাকীৰ নাম হৈছে অমুৰদাস নন্দী কঠিয়াতলিৰ নামবৰ গাঁৱত সংঘটিত ঢুকাবহ ঘটনাটো বোকাহাটৰ নাহৰজান তিনিআলিৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়াবহ দুৰ্ঘটনাৰ খণ্ডতবেগী আল্ট্ৰাবাছে খুন্দিয়ালে স্কুটিত আহি থকা দুই ছাত্ৰীক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত অংকিতা তাঁতী জুলি কৰ্মকাৰ অষ্টম মানৰ ছাত্ৰী দুগৰাকীৰ লগতে স্কুটি চালক প্ৰাণজিত কৰ্মকাৰ আঘাতপ্ৰাপ্ত হৈছে আহত তিনিওকে চিকিৎসালয়ত ভৰ্তি কলিয়াবৰৰ সোণাৰী কামাখ্যা গাঁৱত বাঘৰ সন্ত্ৰাস এমাহ হুকলি গ'ল এই সন্ত্ৰাসৰ তাৰপিছত আজিও কিন্তু বাঘ ধৰিবলৈ সক্ষম হোৱা নাই বন বিভাগে এইবাৰ সোণাৰী কামাখ্যা গাঁৱৰ পাছফালে হাবিত বাঘ ধৰিবলৈ পিঞ্জৰা সংস্থাপন কৰিব বন বিভাগে সোণাৰী কামাখ্যা গাঁৱৰ চৰণীয়া পথাৰৰ কাষৰ হাবিত স্থাপন কৰা চেন্সাৰ কেমেৰাত বাঘৰ গতিবিধি ধৰা পৰিলে সেই স্থানত সংস্থাপন কৰিব পিঞ্জৰা ইতিমধ্যে সোণাৰী উপখণ্ড বন বিষয়াৰ কাৰ্যালয়লৈ অনা হৈছে পিঞ্জৰা মন্ত্ৰী অশোক সিংহলৰ গৃহ সমষ্টি ঢেকীয়াজুলিৰ পচাবস্তি গাঁৱৰ এটা পৰিয়ালৰ দুৰ্দশা দুৰাৱস্থা চৰকাৰী আঁচনিৰ পৰা বঞ্চিত তৰাজান গোৱালাৰ এই পৰিয়ালটোৱে উৰুকা পজাৰ মাজতে দুৰ্বিষহ জীৱন কটাইছে চৰকাৰী আঁচনিৰ নামত শৌচাগাৰ আৰু বিনামূলীয়া চাউলৰ বাহিৰে একো এটাই পোৱা নাই পৰিয়ালটোৱে ৰঙীয়া ঝুলন যাত্ৰা মহোৎসৱক লৌখল মাখল পৰিৱেশ 13 আগষ্টৰ পৰা 7 দিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে শ্ৰী শ্ৰী ৰাধাকৃষ্ণ শতবাৰ্ষিকী ঝুলন যাত্ৰা আৰম্ভ কৰা হৈছে লোকে লোকাৰণ্য হৈ পৰিছে মহোৎসৱস্থলী এই ঝুলন যাত্ৰা মহোৎসৱৰ মুকলি কৰিলে ৰঙীয়াৰ বিধায়ক ভৱেশ কলিতাই কঠিয়াতলিৰ ভিন্ন ঠাই চালি ধৰিছে বিষাক্ত পাৰ্থেনিয়াম গছপুৰিৰে শীঘ্ৰে বিষাক্ত অপট্ৰেইন পাৰ্থেনিয়াম উদ্ভিদবিদ ধ্বংস কৰিবলৈ ভূমি সংৰক্ষণ বিভাগ আৰু কৃষি বিভাগক দাবী তুলিছে সচেতন মহলে বজাৰ পানৰ হস্তিৰ জাকৰ বিলৈ একাংশ শিল দলিয়াই দলিয়াই কপিলী নদী পাৰ কৰাই খেদিলে হাতীৰ এটা বৃহৎ জাক বুধবাৰে পুৱা সোজাই ৰায়কটা ইছলামপুৰ কছাৰী বস্তিৰ অঞ্চলত প্ৰৱেশ কৰিছিল হাতীৰ জাকটো ইয়াৰ পিছতে স্থানীয় যুৱকসকলে শিল দলিয়াই নদী পাৰ কৰাই বনাঞ্চললৈ খেদি পঠিয়ালে হাতীৰ ডাঙৰ জাকটো ওদালগুৰি জাকৰ পৰা বিচ্ছিন্ন হাতী পোৱালিৰ বিলৈ জাকৰ পৰা বিচ্ছিন্ন হাতী পোৱালিটো এটা মেটেকা ভৰ্তি পুখুৰীত পৰি গৈছিল পিছত বন বিভাগৰ লোকে আহি পোৱালিটোক উদ্ধাৰ কৰে খেত্ৰীৰ ঢোপগুৰিত বন্যহস্তীৰ তাণ্ডৱ খাদ্যৰ সন্ধানত অহা দুটাকৈ বনৰীয়া হাতীয়ে খেত্ৰীৰ সমীপৰ ঢোপগুৰিত চলালে উপদ্ৰৱ হাতীৰ ট্ৰাকৰ পৰা কঠপি প্ৰাণৰক্ষা কেইবাজনো লোকৰ মঙলবাৰে নিশা অহা প্ৰচণ্ড ধুমুহাত ভাগি পৰিল ঐতিহাসিক শ্ৰী শ্ৰী মায়ামৰা মদাৰখাট সত্ৰৰ তোৰণখন ধুমুহাত এজোপা প্ৰকাণ্ড গছ উভালি পৰাত ভাগি চুৰমাৰ হৈ গ'ল মদাৰখাটৰ অন্তৰ্গত ঐতিহাসিক মদাৰখাট সত্ৰৰ তোৰণৰ লগতে শৌচাগাৰ পৰ্যন্ত মঙলবাৰে নিশা অহা প্ৰচণ্ড ধুমুহাৰ ফলত মৰাণৰ টিংখাং সমষ্টিৰ বহুকেইটা অঞ্চলত বিস্তৰ ক্ষয়ক্ষতি হৈছে ধুমুহাত ক্ষতিগ্ৰস্ত হৈছে বহু লোক আৰু বহু লোকৰ কাষত উপস্থিত হৈছে মন্ত্ৰী বিমল বৰা ধুমুহা টিংখাং সমষ্টিৰ অন্তৰ্গত ধমন কচলু আগ্নিবাৰী ঘুটুং চিগা লেগেৰী আদি বিভিন্ন অঞ্চলৰ ব্যাপক ক্ষতিসাধন হৈছে 14 আগষ্টৰ দিনটো নলবাৰী জিলা দিৱস পালন কৰা হৈছে 39 বছৰ পূৰ্বে 14 আগষ্টৰ দিনটোতেই নলবাৰী জিলাই লাভ কৰিছিলে পূৰ্ণাংগ জিলাৰ মৰ্যাদা আৰু জিলা দিৱসৰ এই দিনটোতেই জিলা দিৱসৰ লগত সংগতি ৰাখি নলবাৰী জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ পৰা এক বাইক ৰেলী উলিওৱা হয় গহপুৰ চৰদুৱাৰ উন্নয়ন খণ্ডৰ স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি শিক্ষাৰ্থীসকলৰ মাজত আয়োজিত চিত্ৰাংকন প্ৰতিযোগিতা চৰদুৱাৰ শিক্ষাখণ্ডৰ কেইবাখনো বিদ্যালয়ৰ 200 শতাধিক শিক্ষাৰ্থীক একত্ৰিত কৰি চিত্ৰাংকন প্ৰতিযোগিতাখন খণ্ড উন্নয়ন বিষয়া কাৰ্যালয়ৰ চৌহদত অনুষ্ঠিত কৰা হয় CAA বিৰোধী আন্দোলনক লৈ পুনৰ সৰব মুখ্যমন্ত্ৰী CAA শ্বহীদ দিৱসৰ দিনা চৰকাৰে পালন কৰিব প্ৰতাৰণা দিৱস আৰু হাজোৰে ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কাৰ জৰিয়তে অসমৰ মাত্ৰ এজন লোকে নাগৰিকতা লাভ কৰাত আন্দোলনকাৰীক প্ৰত্যাহ্বান জনাইছে মুখ্যমন্ত্ৰীয়ে YBY কেলেংকাৰী গোচৰ CID অৰ্পণ কৰা হৈছে অতি শীঘ্ৰে CID মুকলি কৰিব এটা হেল্পলাইন নম্বৰ ভুক্তভোগীয়ে অভিযোগ দিব পাৰিব এই হেল্পলাইন নম্বৰযোগে বুধবাৰে জনালে এই কথা DGP জিপি সিঙে YBY লুণ্ঠনৰ মূল খলনায়ক মিথিঙা নাৰ্জাৰীৰ নেতৃত্বতে উত্তৰ নামনি অসমত YBY লুণ্ঠন কৰিছিলে আনহাতে YBY এপৰ বিৰুদ্ধে জুন মাহতে এজন লোকে এজাহাৰ দিছিল কিন্তু ক্ৰাইম ব্ৰাঞ্চে কোনো গুৰুত্ব নিদিয়াৰ উঠিছে অভিযোগ অসমত ভয়ংকৰ জাল পাতিছিল অনলাইন ট্ৰেডিং এপ YBY অসমত 15 লাখ লোকে YBY ধন খটুৱাইছে বুলি প্ৰকাশ কৰিছিল খোদ YBY কৰ্তৃপক্ষই YBY বন্ধ হোৱাৰ পিছতে ৰাজ্যত এটা এটাকৈ পোহৰলৈ আহিছে অনলাইন যোগে লুণ্ঠনৰ এপবোৰৰ কথা এইবাৰ YBY বিজেপি নেতা জড়িত অভিযোগত উত্থাপিত হৈছে কিছু তথ্য বৰ্তমান পলাতক হৈ আছে ঢেকীয়াজুলিৰ শ্যাম স্বৰ্গীয়াৰী নামৰ শোণিতপুৰ জিলা বিজেপিৰ কাৰ্যনিৰ্বাহক সদস্যজন YBY বহু লোকৰ ধন বিনিয়োগ কৰোৱাইছিল বিজেপি নেতাজনে YBY বন্ধ হোৱা বুলি অৱগত হোৱাৰ পিছতেই ভুক্তভোগীয়ে বিজেপি নেতা তথা
শ্যাম স্বৰ্গীয়াৰী ঘৰু ঘেৰাও কৰিছিলে ভুক্তভোগীয়ে বিচাৰি পোৱা নাছিল বিজেপি নেতাজনক এই ঘটনাৰ পিছতে পলাতক হৈ আছে বিজেপি নেতাজন আনকি বিজেপি নেতা শ্যাম স্বৰ্গীয়াৰী ফোনতো যোগাযোগ কৰি পোৱা নাই ভুক্তভোগীয়ে যাৰ ফলত এতিয়া ধন খটুৱাৰ সৰ্বচন্ত হৈছে বহু সকলো হাহাকাৰ লাগিছে তেওঁলোকৰ মাজত ৱাই বি ৱাইৰ পিছত আন এটা ভাৰ্চুৱেল ট্ৰেডিং এবিক চিনিও উপভোক্তাৰ বাবে টকা উলিওৱা বাট বন্ধ কৰি দিছে ইয়াৰ উপৰিও ৰাজ্যত চি এফ এল বিগ বি গ'ল্ড কইন এম্পায়াৰ দৰে আন অনলাইন এপবোৰো আছে ৱাই বি ৱাই বিকচিনৰ পিছত এইবাৰ পোহৰলৈ আহিছে আন এটা ট্ৰেডিং এপ এফ কে বি নামৰ এই এপটো শোণিতপুৰ জিলাৰ বিভিন্ন অঞ্চলত এপটোৱে লুটপাত অব্যাহত ৰাখিছে বহু লোকে ধন বিনিয়োগ কৰাৰ পিছত এতিয়া ধন উলিয়াব পৰা নাই অসমৰ খাতি হোৱা লোকৰ ধন কৌশলেৰে লুটি চীনলৈ প্ৰেৰণ কৰা সন্দেহ কৰা হৈছে প্ৰায় তিনি মাহত কোটি কোটি টকা লুণ্ঠন কৰিছিল ৱাই বি ৱাই অনলাইন ট্ৰেডিং এপটোৱে ৱাই বি ৱাইৰ পিছত আন এটা ভাৰ্চুৱেল ট্ৰেডিং এপ বিচিনিও উপভোক্তাৰ বাবে বন্ধ কৰি দিলে টকা উলিওৱাৰ বাদ ইতিমধ্যে ৱাই বি ৱাই ট্ৰেডিং এপৰ বিৰুদ্ধে চি আই ডিয়ে গোচৰ ৰুজু কৰিছে তদন্ত অব্যাহত ৰাখিছে দেশৰ চুকে কোণে প্ৰচলিত হৈ আহিছে ৱাই বি ৱাই এপটো টকা উলিয়াবলৈ কে ৱাই চিৰ নামত গ্ৰাহকৰ পৰা 6000 টকা বিচৰাৰ্থে কেনা লাগিল তেতিয়াহে পোহৰলৈ আহিল গোটেই ঘটনা কে ৱাই চি নকৰিলে জমা ধন গ্ৰাহকে লাভ নকৰাৰ জাননী দিয়া হ'ল ইতিমধ্যে বহু গ্ৰাহকে ধন হেৰুওৱাৰ ভয়তে কে ৱাই চিৰ নামত টকাও জমা দিছিলে বৰ্তমান সেই এপ হোল্ড হৈ আছে বৰ্তমান কে ৱাই চি জমা লোৱাটোও বন্ধ কৰিছে এই এপটোৱে চৰকাৰী স্বীকৃতিপ্ৰাপ্ত নাছিল এই প্ৰবঞ্চনাৰ জালমেলা এপটো 90 দিনত কেইবা শ কোটি টকা লগত লৈ পলায়ন কৰিলে করিমগঞ্জৰ ৰাতাবাৰীত হেৰইন হোৱা গ্ৰেপ্তাৰ দুই সৰবৰাহকাৰী 26টা চাবোনৰ বাকচত 305 গ্ৰাম সন্দেহযুক্ত হেৰইন জব্দ কৰিছে আৰক্ষীয়ে গ্ৰেপ্তাৰ হোৱা সৰবৰাহকাৰী করিমগঞ্জৰ শৰীফ উদ্দিন আৰু ৰশিদ যোৰহাটৰ শিশু পৰ্যবেক্ষণ গৃহত ডাঙৰ অঘটন লিচুবাৰী শিশু পৰ্যবেক্ষণ গৃহত 13টি কিশোৰ এইচ আই ভিত আক্ৰান্ত হোৱাক লৈ সচেতন মহলৰ মাজত প্ৰতিক্ৰিয়া দেখা গৈছে কৃত্ৰিমানৰ পিছত এইবাৰ গুৱাহাটী মহানগৰী বিধ্বস্ত বাট পথে জলাকল খুৱাইছে মহানগৰীৰ প্ৰায়ভাগ পথে বিধ্বস্ত ৰূপ লৈছে পানীৰ পাইপ খান্দা হৈছে পানীৰ পাইপ বহুৱা হৈছে গেছ পাইপ ফুটাৰ নামত জধে মধে গাঁত খন্দা হৈছে মহানগৰীৰ নিশা হলে জে চি বি লৈ পথ খন্দাৰ প্ৰতিযোগিতাতহে যেন নামে ঠিকাদাৰী সংস্থা কিন্তু পথ খন্দাৰ পিছত এই পথবোৰ মেৰামতি কৰি দিয়াৰ ব্যৱস্থা নকৰে গাঁত ফুটাৰ ব্যৱস্থা নকৰি প্ৰায় আনহাতে একাংশ পথত 12 মাহে পানী জমা হৈ থকাৰ বাবে যাতায়াতৰ নামত জমাৰ যন্ত্ৰণা ভোগ কৰিবলগীয়া হৈছে গুৱাহাটীৰ মহানগৰীকে আনহাতে উন্মুক্ত নলায়ো বিপদ মাতিছে পদে পদে মহানগৰীলৈ বঙাইগাঁও উপ নিৰ্বাচনত অকপৰ প্ৰাৰ্থী কোন হ'ব তাকে লৈ অব্যাহত আছে গুণাকথা এই ক্ষেত্ৰত সাংসদ ফণীপকণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰীৰ নামো প্ৰাৰ্থিত্ব প্ৰত্যাশী হিচাপে চৰ্চিত হৈছে কিন্তু এই সন্দৰ্ভত অজ্ঞতা প্ৰকাশ কৰিছে দলৰ প্ৰাৰ্থী বাছনিৰ সময়তহে চূড়ান্ত সিদ্ধান্ত ল'ব বুলি মন্তব্য ফণীপকণ চৌধুৰী বিটিআৰ নাগৰিকজুলি পৰিষদীয় সমষ্টিত ইউ পি পি এলৰ যোগদান সমাৰোহ যোগ দিলে যুৱচামৰ লগতে 150 শতাধিকৰো অধিক পুৰুষ মহিলাই বাক্সাত ৰাজ্য চৰকাৰে ৰূপায়ণ কৰা নিযুত মইনা আঁচনিৰ প্ৰ পত্ৰ বিতৰণ বাক্সা জিলা আয়ুক্ত কাৰ্যালয়ৰ কেবিনেট মন্ত্ৰী ইউজি ব্ৰহ্মই পাঁচ ছাত্ৰীক আনুষ্ঠানিকভাৱে নিযুক্তি পত্ৰ বিতৰণ কৰিলে ধেমাজি মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ দীপক কুমাৰ নেওগৰ বিৰুদ্ধে প্ৰতিবাদত বহিল শিক্ষক গোট আৰু শিক্ষাৰ্থীসকল অধ্যক্ষগৰাকীয়ে চূড়ান্ত মইমতালি কৰাৰ অভিযোগ উত্থাপন হৈছে দক্ষিণ কামৰূপ কোনতলীৰ এখন চিকিৎসালয় সুদীৰ্ঘ 12 বছৰে নাই চিকিৎসক বা নাৰ্ছ ভূত বাংলাত পৰিণত হৈছে চিকিৎসা কেন্দ্ৰটো চৰকাৰৰ গতিটকীয়া অভিলাষী আঁচনি যেন পানীত পৰিছে সপ্তদশ বিত্ত আয়োগৰ নতুন অধ্যক্ষ ৰাণা প্ৰতাপ কলিতাই ৰঙিয়া পৌৰসভাৰ বিভিন্ন কাম কাজসমূহৰ বুজ ল'লে লগতে ৰঙিয়া পৌৰসভাৰ অধীনৰ নিৰ্মাণ হৈ থকা ক্লক টাৱাৰ ইফালে পদুম পুখুৰী উদ্যানকে ধৰি বহু বিভিন্ন এলেকা পৰিদৰ্শন কৰিলে ধেমাজিৰ বৰদৈ বাম চাহমজটোৰ জনজাতি মধ্য ইংৰাজী বিদ্যালয়ৰ উন্নীত হ'ব চাহ বাগিচা আদৰ্শ বিদ্যালয়লৈ আৰু এই ঘোষণা কৰিলে শিক্ষামন্ত্ৰী ডাঃ ৰণজিৎ পেগুৱে ইয়াৰ সৈতে বিদায় লম নমস্কাৰ